10-12 হাজার টকাৰ কাৰণে অসমৰ যুৱক বহিৰাজ্যলৈ কাম কৰিবলৈ যায়। কিন্তু অসমতে থাকি বুলিব পাৰি স্বাৱলম্বী তাৰ বাট। তাৰ বাবে লাগে একাগ্ৰতা আৰু কৰ্মোদ্যমী এটা মন। অসমতেই আছে স্বাৱলম্বিতাৰ ঠিকনা। বাট কৰি বাই বহিৰাজ্যলৈ কেইটামান টকাৰ বাবে যোৱাতকৈ এই অসম মুলুকতে স্বাৱলম্বিতাৰ পথ নিৰ্ধাৰণ কৰিব পাৰি। মৌ পালন আৰু উৎপাদন হ'ব পাৰে নিবনুৱা মুখৰ হাঁহি। এই কথাকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে গোলাঘাটৰ কমাৰবন্ধাৰ বকলাইৰ তনুৰাম বৰা নামৰ ব্যক্তিজন। কাৰিকৰী জ্ঞানেৰে পুষ্ট হৈ মৌ পালনেৰে অৰ্থনৈতিক আন্দোলনৰ অংশ হৈছে তনুৰাম বৰা। বিগত 28 বছৰে থলুৱা মৌ পালনেৰে জড়িত হৈ ৰাজ্য সমান্তৰালকৈ ভাৰতৰ বিভিন্ন স্থানত মৌ বাঁহ, মৌ জোল আদি বিক্ৰী কৰি আহৰণ কৰিছে আৰ্থিক আৰু সামাজিক সংস্থাপন, যাৰ চাহিদা উপলব্ধ আন্তঃৰাষ্ট্ৰীয় বজাৰত। অসমৰ থলুৱা মৌতকৈ থকা ঔষধি গুণাগুণৰ বাবে আন্তঃৰাষ্ট্ৰীয় বজাৰত ইয়াৰ চাহিদা আৰু অধিক হাৰত বৃদ্ধি পাইছে, যাৰ জৰিয়তে বছৰি 6-7 লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হয় এই কমাৰবন্ধাৰ বকলাই তনুৰাম বৰা। মৌ পালনৰ সমান্তৰালকৈ তেওঁ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তত মৌ পালন সন্দৰ্ভত প্ৰদান কৰি আহিছে প্ৰশিক্ষণ। এই মৌ পালনৰ বাবে অসমৰ ইচ্ছুকসকলে প্ৰশিক্ষণ প্ৰদানৰ অধিক পৰিপক্ক কৰি তুলিবলৈ আগ্ৰহী তনুৰাম বৰা। অসম কৃষি বিশ্ববিদ্যালয় আৰু অন্যান্য চৰকাৰী সংস্থাৰ পৰা এই ক্ষেত্ৰত তনুৰাম বৰাই লাভ কৰিছে যথেষ্টখিনি সহযোগিতা। তেখেতৰ কৰ্মৰাজিৰ বাবে তেখেতক চৰকাৰী বেচৰকাৰী বহু অনুষ্ঠান প্ৰতিষ্ঠানে ৰাখিছে সম্বৰ্ধনা। গতিকে এই এটা সংস্থাপনৰ বাবে দিশহাৰা অসমৰ যুৱ প্ৰজন্মৰ আদৰ্শ হওক তনুৰাম বৰা। নমস্কাৰ, মই চিদনৰাম বৰা, গোলাঘাট জিলাত মোৰ ঘৰ। মই মৌ পালনৰ লগত 1991ৰ পৰা জড়িত হৈ বৰ্তমান 28 বছৰ ধৰি পেলাই এই মৌ পালন কৰি যথেষ্টখিনি স্বাৱলম্বন হ'ব পাৰিছোঁ। গতিকে মই স্বাৱলম্বন হ'বলৈ যোৱাৰ লগতে মোৰ ইয়াত অন্তত 5 জন কৰ্মচাৰী আছে, তেওঁলোকেও মানে ইণ্ডাষ্ট্ৰি আৰু মৌ পালন কৰি পেলাই তেওঁলোকেও মানে জীৱিকা নিৰ্বাহ কৰিবৰ কাৰণে মানে সক্ষম হৈছে। গতিকে আজি মই ভাবোঁ মানে মৌটো আমাৰ শৰীৰৰ কাৰণে অতি উপযোগী এটা বস্তু, গতিকে আমি সকলোৱে তাক কৰি পেলাই তাৰ পৰা কেনেধৰণে আমি উৎপাদন কৰি পেলাই আমি জীয়াই থাকিব পাৰিম, তাৰ উপৰিও মানে আমাৰ শৰীৰৰ কাৰণে যে এইটো মানে অত্যন্ত লাগতিয়াল বস্তু, গতিকে ইয়াকতো মহৌষধ আখ্যা দিছে আমাৰ যদি আমি উপনিষদ বা বিভিন্ন আয়ুৰ্বেদ শাস্ত্ৰত চাওঁ। গতিকে তাৰ ওপৰত মই কাম কৰি আছোঁ। গতিকে আজি মই বৰ্তমান যিটো তাৰিখ, সেই তাৰিখত এতিয়ালৈকে প্ৰতি বছৰে 6-7 লাখ টকা মই মৌ পালনৰ পৰা উপাৰ্জন কৰি আছোঁ। গতিকে মই বিভিন্ন জেগাত গৈ পেলাই এই মৌ পালনৰ প্ৰশিক্ষণো দিছোঁ, যাতে মানে মানুহখিনিয়ে তেওঁলোকৰ স্বাস্থ্যৰ কাৰণে মৌজুলটো প্ৰডাকশ্যন কৰি খাই পেলাই তেওঁলোকৰ স্বাস্থ্যবিলাক ৰক্ষা হয় আৰু দীৰ্ঘায়ী হ'ব পাৰে। তাৰ বাবে মই যথেষ্টখিনি কষ্ট কৰি আছোঁ আৰু মৌ পালনটো দ্বাৰাই মই গোটেই এটা পৰিয়াল চলাই আছোঁ, তাৰ বাদে মোৰ কোনো ব্যৱসায় বেলেগ নাই। গতিকে মৌ পালনৰ জৰিয়তে মই ভাবোঁ বৰ্তমানৰ যুৱ সমাজে মানে চাকৰিমুখী নহয় যদি এইটো মৌ পালনটো ব্যৱসায় ভিত্তিত লয়। এইটো হ'ল ইণ্টাৰনেশ্যনেল মাৰ্কেট, এইটো বিশ্বৰ মানে সকলো ঠাইতে মৌটো খায় আৰু আমাৰ অসমৰ থলুৱা মৌটো ইণ্ডিয়ান বিটোৰ ৰসটো ইমানেই উপযোগিতা বেছি, যিটো নেকি ইণ্টাৰনেশ্যনেল মাৰ্কেটত যথেষ্ট মানে মূল্য আমি আহৰণ কৰিব পৰা এটা সুবিধা আছে। গতিকে আহক আপোনালোকে যদি মোক সহায় কৰি বা মোৰ পৰা এই যিটো জ্ঞান আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ পৰা মই জ্ঞান লৈ পেলাই মই যিখিনি কৃতকাৰ্য হৈছোঁ এই কৃতকাৰ্যতাখিনি যাতে আমাৰ উঠি অহা যুৱ প্ৰজন্মই মানে অলপ অনুকৰণ কৰি পেলাই তেওঁলোকে জীৱনত উন্নতি কৰিবৰ কাৰণে মৌ পালনৰ আশ্ৰয় লয়। বৰ্তমান মই ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত, অৰুণাচল আদি কৰি বিভিন্ন ৰাজ্যত যিবিলাকত প্ৰশিক্ষণ দিছোঁ, তাত মই মৌ ফালৰ পৰা মই নিজে প্ৰস্তুত কৰা বাকচ আৰু মৌ মাখি মই নিজে প্ৰডাকশ্যন কৰা নিজৰ পোৱালি কলনী তাতে বিকিবৰ কাৰণেও মই সুবিধা পাইছোঁ। গতিকে আমাৰ অসমৰ উপৰিও বিভিন্ন ৰাজ্যবিলাকলৈ মই মোৰ মৌ বাকচ আৰু মৌ ৰস আৰু মৌৰ মানে জাক যিটো কলনী বুলি কয় এইবিলাক প্ৰডাকশ্যন কৰি পেলাই তেওঁলোকক বিক্ৰী কৰি তাৰ পৰাও মই যথেষ্টখিনি অৰিহণা উপাৰ্জন কৰিছোঁ। আৰু তাৰোপৰি বিভিন্ন ষ্টেট, অৰুণাচলকে আদি কৰি বিভিন্ন ৰাজ্যত মোৰ মানে যিটো প্ৰশিক্ষণৰ মানে তেওঁলোকৰ মানে সহায় তেওঁলোকে পাইছে, তাৰ পৰা তেওঁলোকো বহুতখিনি উপকৃত হৈছে। মোলৈ ইতিমধ্যে মানে তেওঁলোকে ফোন কৰি থাকে। গতিকে আমাৰ অসমৰ উপৰিও বাহিৰৰ ৰাজ্যৰ পৰাও মই
যথেষ্ট টকা মানে উপার্জন করবলে সক্ষম হয়।